সমগ্ৰ ৰাজ্য এতিয়া বানৰ কমলত আৰু মই বৰ্তমান উপস্থিত আছোঁ নুমলীগড়ৰ কাষৰীয়া ডিচৈ পঞ্চায়তৰ নিকৰি অঞ্চলত আৰু নিকৰী অঞ্চলতো দেখা পোৱা গৈছিলে যিহেতু ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে ইতিমধ্যে নুমলীগড় কাষৰীয়া বংকোৱাল ডিচৈকে ধৰি যিসমূহ গাঁও আছিলে সেই গাঁওসমূহ ইতিমধ্যে বুঢ়াই দিছে আৰু মই কেমেৰা সহযোগী দেখুৱাবলৈ ক'ম সাগৰ সদৃশ পৰিৱেশ বুলি ক'ব লাগিব জমৰ যন্ত্ৰণা ভুগিছে লোকসকলে বহু লোক ইতিমধ্যে ঘৰৰ ভিতৰত আৱদ্ধ হৈ আছে আৰু বৰ্তমান মই য'ত নিকৰি অঞ্চলত উপস্থিত আছোঁ মই কেমেৰা সতীৰ্থক দেখুৱাবলৈ ক'ম কিদৰে তুলুঙা নাৱেই এতিয়া এইসকল লোকৰ বাবে হৈ পৰিছে শেষ ঘৰত

প্ৰথম ব্ৰহ্মপুত্ৰ পানী মাথা কঢ়াই পেলাই আহি পেলাই ইয়াত বেছি পানীটো জোৰ দিলেহি আমাৰ ইয়াত খোৱা বোৱা খাইছো কালি পৰহিদিনাখন হেৰি দিছিলে কিনি দিছিলে হ'লে পৰহিদিনাখন সেয়াকে খাই বৈ আছো আৰু এতিয়া আজিলৈকে দিয়া নাই কালিও নিদিলে আজিও দিয়ে বা নিদিয়ে ঠিকনা নাই তাৰ সেয়া আকৌ পানীৰ মাজতে থাকিব এনেকৈ থাকি আছোঁ সেনেকৈ আছোঁ আৰু উপায় নাই আৰু নাথাকিলেও উপায় নাই সেনেকৈ আছে হয় নিশ্চয়কৈ এনেদৰে লোকসকল আচলতে চাৰিওফালে কেৱল পানী আৰু পানী তাৰ মাজতে এনেদৰে লোকসকলে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে মই কেমেৰা সতীৰ্থক পুনৰ সেইসমূহ দৃশ্য দেখুৱাই ল'ম মোৰ লগত আৰু দুজন লোক আছে যিকেইজন লোকে আচলতে আমাক এই নাৱত লৈ আহিছিলে মই আপোনাৰ পৰা জানিব বিচাৰিম দাদা কেনেকুৱা গাঁৱত কিমান মানুহ ডুবিছে গাঁৱত প্ৰায় পঞ্চাছ হাজাৰ মানুহৰ ওপৰত ডুবি আছে বৰ্তমান এতিয়ালৈকে পঞ্চাছখন গাঁৱৰ অধিক মানে পানী ডুব গৈ আছে

খোৱা বোৱা খোৱা বোৱা এতিয়ালৈকে পৰহি দিনা আপোনাৰ হেৰি চাউল তিনি কেজি আৰু দালি দুই কেজি ইমানহে দিয়া দেখিম তাৰপৰা আৰুনো একো দিয়া নাই বাক্ত অঁ হয় নিশ্চয়কৈ এনেদৰে এইসকল লোকে যিহেতু ব্ৰহ্মপুত্ৰৰ যি বংকোৱালৰ মাথাউৰি সেই মাথাউৰি ছিঙিছিলে আৰু তাৰপিছতে আজি দুদিন ধৰি এনেদৰে আচলতে বানত কক বকাই থাকিবলগীয়া হৈছে লোকসকলে ঘৰৰ যিসমূহ সামগ্ৰী আছিলে সেই সকলো ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বাহনি পানীত শেষ হৈছে আৰু এটা কথা ক'ব লাগিব এতিয়াও কিন্তু এনেদৰে এনেদৰে আচলতে বহু লোক কিন্তু এতিয়াও এনেদৰে ঘৰৰ ভিতৰত আৱদ্ধ হৈ থাকিবলগীয়া হৈছে যিসকল লোকে এসাঁজ খায় এসাঁজ নাখায় আচলতে অতি দুৰ্বিসহভাৱে তেওঁলোকে জীৱন যাপন কৰে কৰিবলগীয়া হৈছে কেৱল চাৰিওফালে পানী আৰু পানী এই পানীৰ মাজত আচলতে এইসকল বন্যাত্যই এতিয়া হাহাকাৰ কৰা পৰিলক্ষিত হৈছে